Hello viewers, welcome to my class. আজি আমি আলোচনা কৰিম দশম শ্ৰেণী বিজ্ঞানৰ পোহৰৰ প্ৰতিফলন আৰু প্ৰতিহৰণ চেপ্টাৰৰ 176 পৃষ্ঠাৰ প্ৰশ্ননিৰ কোৱেশ্চন আনসাৰ কেইটা। এক নম্বৰ কোৱেশ্চন কি আছে? পোহৰৰ ৰশ্মি এডাল বায়ুৰ পৰা হেলনীয়া কৈ পানীত প্ৰৱেশ কৰিছে। পোহৰৰ ৰশ্মি ডাল উলম্বৰ কাষলৈ নে উলম্বৰ পৰা আঁতৰলৈ বেকা হ'ব কিয়? ফাৰ্ষ্ট কুৱেশ্যনটো বুজিলা, তাৰপিছত আমি এনসাৰ লিখিম। কি কৈছে? পোহৰৰ ৰশ্মিডাল যদি বায়ুৰ পৰা হেলনীয়াকৈ পানীত প্ৰৱেশ কৰে তেতিয়া পোহৰৰ ৰশ্মিডালটো উলম্বৰ কাষলৈ না উলম্বৰ পৰা আঁতৰি বেকা হ'ব, সেইটো সুধিছে। আৰু কিয় হ'ব সেইটো আমাক লিখিব কৈছে। চাব মই বুজাই দি আছোঁ উত্তৰ। এইটো হ'ল আমাৰ ABCD, এইটো হ'ল আমাৰ আয়তাকাৰ গ্লাছ। মই দুটা মাধ্যম লৈছোঁ, এটা হ'ল বায়ু আৰু এটা হ'ল পানী। বায়ু মাধ্যমটো হ'ল লঘুতৰ মাধ্যম আৰু পানী মাধ্যমটো হ'ল ঘনত্বৰ মাধ্যম। এতিয়া আছে NO N ডেছটো হ'ল উলম্ব, MO ডেছ M ডেছটো হ'ল উলম্ব। চাবা এতিয়া এইটো হ'ল ৰশ্মি। পোহৰৰ ৰশ্মিটো যেতিয়া এইটো লঘুতৰ মাধ্যমৰ পৰা ঘনত্বৰ মাধ্যমত প্ৰৱেশ কৰিব তেতিয়া উলম্বৰ কাষ চাপিব। আকৌ ঘনত্বৰ মাধ্যমৰ পৰা পানীটো যেতিয়া ঘনত্বৰ মাধ্যমৰ পৰা লঘুতৰ মাধ্যমত প্ৰৱেশ কৰিব তেতিয়া উলম্বৰ পৰা কি হ'ব? আঁতৰি যাব। চাবা দে, এইটো ৰশ্মি একচুৱেলি কি হ'ব? এই পোনপটীয়াকৈ আহিব লাগিছিল, কিন্তু সি কি হ'ল? ইফালে বেকা হৈ গ'ল, মানে উলম্বৰ পৰা আঁতৰি গ'ল। সেইকাৰণে মন কৰিবা, কোনো এটা মাধ্যম লঘুতৰ মাধ্যমৰ পৰা ঘনত্বৰ মাধ্যমত প্ৰৱেশ কৰিলে কি হয়? তোমাৰ উলম্বৰ কাষ চাপে। আকৌ ঘনত্বৰ মাধ্যমৰ পৰা লঘুতৰ মাধ্যমত প্ৰৱেশ কৰিলে উলম্বৰ পৰা আঁতৰি যা। এইটো আমাৰ। চাবা আমি উত্তৰত কি লিখিলোঁ? পোহৰৰ ৰশ্মি এডাল বায়ুৰ পৰা হেলনীয়াকৈ পানীত প্ৰৱেশ কৰিলে পোহৰৰ ৰশ্মিডাল উলম্বৰ কাষলৈ বেকা হ'ব, কাৰণ পোহৰ ৰশ্মি লঘুতৰ মাধ্যমৰ পৰা ঘনত্বৰ মাধ্যমত প্ৰৱেশ কৰিছে। এইটো আমাৰ এনসাৰ হৈ গ'ল। এতিয়া চাবা 2 নম্বৰ কুৱেশ্যন কি আছে? পোহৰ বায়ুৰ পৰা 1.5 প্ৰতিহৰণাংকৰ কাচৰ মাধ্যমলৈ প্ৰৱেশ কৰিছে। কাচত পোহৰৰ দ্ৰুতি কিমান হ'ব? শূন্যত পোহৰৰ দ্ৰুতি 3 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ড। আমাক কি কৰিব দিছে? এইটো অংক কৰিব দিছে। চাব আমি অংকটো কৰিম। ফাৰ্ষ্ট কুৱেশ্যনটো বুজি লওঁ। চাব কি কৈছে? পোহৰ মই বুজাই দি আছোঁ। এইটো ধৰা হ'ল তোমাৰ আয়তাকাৰ গ্লাছ, নাম দিলোঁ কি ABCD। এইটো ইয়াৰ দ্বাৰা হ'ল পোহৰ আছে, এইটো বায়ুৰ পৰা কি? এইটো কাচ হ'ল। পোহৰ কি হৈছে? পোহৰ বায়ুৰ পৰা কাচলৈ প্ৰৱেশ কৰিছে, হ'ল কাচ মাধ্যমলৈ প্ৰৱেশ কৰিছে, সেইটো কৈছে আমাক। পোহৰ বায়ুৰ পৰা 1.5 প্ৰতিহৰণাংকৰ কাচ মাধ্যমলৈ প্ৰৱেশ কৰিছে। এতিয়া চাবা, বায়ুক ইংলিছত কয় এয়াৰ আৰু কাচক কি কয়? গ্লাছ, হ'ল গ্লাছ। এতিয়া চাবা, আৰু প্ৰতিহৰণাংক কি আখৰ বুজা? N বা ইটা যি কোৱা, হ'ল। এতিয়া চাবা কি কৈছে? কাচৰ মাধ্যমলৈ প্ৰৱেশ কৰিছে। কাচৰ মাধ্যমলৈ কি প্ৰৱেশ কৰিছে? পোহৰটো বায়ুৰ পৰা কাচৰ মাধ্যমলৈ প্ৰৱেশ কৰিছে। চাবা এতিয়া এইটো কি? 1.5 টো কাৰ ভেলু হয় সেইটো আমি জানিব লাগিব দেই। এতিয়া চাবা, প্ৰতিহৰণাংক কি আখৰ বুজা? গিভেন লিখিবা দিয়া আছে আমাক, গিভেন প্ৰতিহৰণাংকক N বা ইটা আখৰে বুজায়। এতিয়া বায়ুটো মানে পোহৰটো বায়ুৰ পৰা কাচত প্ৰৱেশ কৰিছে, সেইটো কাচৰ প্ৰতিহৰণাংক, কাচক ইংলিছত ক গ্লাছ, এইটো G মানে হ'ল কাচৰ প্ৰতিহৰণাংক, এইটো বুজাইছে। NG মানে কি বুজাইছে? কাচৰ প্ৰতিহৰণাংক কিমান আছে? 1.5 হৈ গ'ল। এতিয়া চাবা, কাচত পোহৰৰ দ্ৰুতি কিমান হ'ব? কাচত আকৌ কৈছে পোহৰৰ দ্ৰুতি কিমান হ'ব? দ্ৰুতি কি আখৰ বুজা? B, হ'ল। কাচত পোহৰৰ দ্ৰুতি কিমান হ'ব? হয়, কাচক ইংলিছত কি কয়? গ্লাছ, গ্লাছৰ পৰা যি আহিল, হ'ল। মানে BG কি বুজাইছে? তোমাৰ গ্লাছ, কাচত পোহৰৰ দ্ৰুতি কিমান সেইটো বুজাইছে, ইকুৱেল হোৱাট, এইটো আমাক ওলাব লাগে। এতিয়া চোৱা, শূন্যত পোহৰৰ দ্ৰুতি 3 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ড। শূন্যত পোহৰৰ দ্ৰুতি কি আখৰ বুজা? C, ইকুৱেল কি আছে? 3 × 10⁸ মিটাৰ পাৰ ছেকেণ্ড, এইটো আমাৰ দিয়া আছে। এতিয়া চোৱা আমি অংকটো কৰিম। উই নো ডেট, আমি কি জানো? এটা সূত্ৰ আছে দে, BG ইকুৱেল C/NG। এতিয়া চাবা,
BG2 থাকিয়ে গ'ল আমাৰ যেহেতু ওলাব লাগে এইটো ইকুৱেল চিৰ ভ্যালু কিমান 3 × 10⁸ মিটাৰ পাৰ সেকেন্ড 3 × 10⁸ মিটাৰ পাৰ সেকেন্ড এন জিৰ ভ্যালু কিমান 1.5 হল এৰি আছে বা BG2 থাকিয়ে গ'ল এটো দশমিক তুলিব লাগে সো 1.5 ইনটু দশমিকৰ ইফালে এটা সংখ্যা থাকিলে আমি 10 দি পূৰণ কৰিম 10 হল সো 3 × 10⁸ মিটাৰ পাৰ সেকেন্ড তলত কি 10 দি পূৰণ কৰিলো ওপৰতে 10 দি পূৰণ কৰিব লাগিব ইনটু 10 হল এতি আছে বা 1.5 আৰু 10 পূৰণ মানে কি হ'ব দশমিকটো উঠি যাব 15 হ'ব 15 সো 3 10 গুণ 30 ইনটু 10⁸ মিটাৰ পাৰ সেকেন্ড 10⁸ মিটাৰ পাৰ সেকেন্ড হল সো 15 30 এর ভিতরে কয়বার দুইবার সো BG 2 ইনটু 10⁸ মিটার পার সেকেন্ড হল 88 কি পালো আমি BG এর ভ্যালু কিমান পালো BG = 2 × 10⁸ মিটার পার সেকেন্ড এইটো হল আমার आंसर আমি লাস্টত লিখিম এতেকে শূন্য সরি এতেকে কাছত পোহৰৰ দ্ৰুতি হল 2 × 10⁸ মিটাৰ পাৰ সেকেন্ড এইটো আমাৰ आंसर হৈ গল সব আমি উত্তৰত কি লিখিলো উত্তৰ দিয়া আছে NG = 1.5 C = 3 × 10⁸ মিটাৰ পাৰ সেকেন্ড BG = what ওলাব লাগে আমি জানো যে BG = C/NG সো C এর ভ্যালু কিমান 3 × 10⁸ মিটাৰ পাৰ সেকেন্ড NG এর ভ্যালু 1.5 তাৰ পিছত চাবা দশমিকটো তুলিবৰ কাৰণে 10 দি পূৰণ কৰিছো তাৰ পিছত কি তোমাৰ এটো তলত 10 দি পূৰণ কৰিলে ওপৰতো 10 দি পূৰণ কৰিব লাগিব সেইকাৰণে ইনটু 10 কৰিছো সো 3 10 গুণ 30 ইনটু 10⁸ মিটাৰ পাৰ সেকেন্ড ইনটু 10⁸ মিটাৰ পাৰ সেকেন্ড 1.5 আৰু 10 পূৰণ মানে দশমিকটো উঠি যাব 15 সো 15 30 এর ভিতর দুবার এটি 2 ইনটু 10⁸ মিটাৰ পাৰ সেকেন্ড এই যে সব এদিকে কাছত পোহৰৰ দ্ৰুতি হল 2 × 10⁸ মিটাৰ পাৰ সেকেন্ড এটো আমাৰ आंसर হৈ গল এতিয়া 3 নম্বৰ কোশ্চেন তালিকা 10.3 ৰ পৰা সৰ্বোচ্চ আলোকী ঘনত্বৰ মাধ্যমটো নিৰ্ণয় কৰা আটাইতকৈ কম আলোকী ঘনত্বৰ মাধ্যমটো নিৰ্ণয় কৰা কি কৈছে তালিকা 10.3 ৰ পৰা সৰ্বোচ্চ আলোকী ঘনত্বৰ মাধ্যমটো আৰু আটাইতকৈ কম আলোকী ঘনত্বৰ মাধ্যমটো নিৰ্ণয় কৰিব কৈছে সব মই বুজাই দি আছো এদিও হল আমাৰ তালিকা 10.3 এতিয়া সব আমাৰ সৰ্বোচ্চ আলোকী ঘনত্বৰ মাধ্যমটো লবা কৈছে সৰ্বোচ্চ কি হ'ব সবা এটো মানে কি সৰুৰ পৰা ডাঙৰলৈ সজাইছে দে সবা হিয়া টু সৰ্বোচ্চ 2.42 এটো হল সৰ্বোচ্চ আৰু হল বায়ুটো হল এটা আটাইতকৈ কম সবা এতিয়া সব বাই 1.0003 আছে তাৰ পিছত 1.3 আছে এটো প্ৰথমটো সৰু তাৰ পিছতটো ডাঙৰ তাৰ পিছতটো ডাঙৰ এনেকৈ সজাই গৈছে সেই কাৰণে আটাইতকৈ কম হ'ব বায়ু আৰু বেছি হ'ব হীৰা সব আমি কি লিখিলো উত্তৰ সৰ্বোচ্চ আলোকী ঘনত্বৰ মাধ্যমটো হল হীৰা আটাইতকৈ কম আলোকী ঘনত্বৰ মাধ্যমটো হল বায়ু এটো আমাৰ आंसर হৈ গল এতিয়া চাবা 4 নম্বৰ কোশ্চেন তোমাক কেৰাচিন টাৰ্পেণ্টাইন আৰু পানী দিয়া হৈছে এই মাধ্যম কেইটাৰ কোনটোত পোহৰৰ দ্ৰুতি সৰ্বোচ্চ আমাক কি কৈছে কেৰাচিন টাৰ্পেণ্টাইন আৰু পানী দিছে এই মাধ্যম কেইটাৰ ভিতৰত কোনটো পোহৰৰ দ্ৰুতি সৰ্বোচ্চ এতিয়া আমি গম পাম আমি এই কেৰাচিন টাৰ্পেণ্টাইন আৰু পানী চাম পানীৰ হেকেটা প্ৰতিহৰণক চাম যিটোৰ প্ৰতিহৰণক সবতকৈ কম হেতু হ'ব সৰ্বোচ্চ দ্ৰুতি চাবা আমি চাইলো ফাৰ্স্টত কি কৈছে আমাক টাৰ্পেণ্টাইন কৈছিল পানী কৈছিল আৰু কি কৈছিল কেৰাচিন কৈছিল সো পানীৰ হল 1.3 কেৰাচিনৰ হল 1.44 টাৰ্পেণ্টাইন তেল হল 1.47 তেনে কম সবতকৈ কম কাৰ পানীৰ এটি হ'ব আমাৰ সৰ্বোচ্চ দ্ৰুতি উত্তৰ কেৰাচিন টাৰ্পেণ্টাইন আৰু পানী এই মাধ্যম কেইটাৰ ভিতৰত পানীৰ পোহৰৰ দ্ৰুতি সৰ্বোচ্চ কাৰণ পানীৰ প্ৰতিহৰণক কম প্ৰতিহৰণক দ্ৰুতি সৰ্বোচ্চ এটা আমাৰ आंसर হৈ গল এতিয়া চাবা 5 নম্বৰ কোশ্চেন হীৰাৰ প্ৰতিহৰণক 2.42 এই উক্তিটোৰ অৰ্থ কি কৈছে কোশ্চেন নট আমি ফাৰ্স্ট বুজি লও হীৰাৰ প্ৰতিহৰণক 2.42 এই উক্তিটোৰ অৰ্থ কি হেতু আমাক লিখিব কৈছে চাবা হীৰাৰ প্ৰতিহৰণক 2.42 এই উক্তিটোৰ অৰ্থ হল মই কৈ আছো বায়ুত পোহৰৰ দ্ৰুতি আৰু হীৰাত পোহৰৰ দ্ৰুতিৰ অনুপাত বুজায় চাবা আমি উত্তৰত কি লিখিলো উত্তৰ হীৰাৰ প্ৰতিহৰণক 2.42 এই উক্তিটোৰ অৰ্থ হল বায়ুত পোহৰৰ দ্ৰুতি আৰু
হীৰাত পোহৰৰ দ্ৰুতিৰ অনুপাত 2.42 বুজায়। এইটো আমাৰ এনসাৰ হৈ গ'ল।